এতিয়া আমি নেক্সট কুৱেশ্যনটো যাওঁ কুৱেশ্যন নম্বৰ ফাইভ চি টু ছিক্স পইণ্ট ফ'ৰ থ্ৰী হা যদি পি কিউ ইজ পাৰপেণ্ডিকুলাৰ টু পি এছ আৰু পি কিউ ইজ পেৰেলেল টু এছ আৰ আৰু এছ কিউ আৰ সমান ইমান আৰু কিউ আৰ টি মান দিয়া আছে তেতিয়া এক্স আৰু ৱাইৰ মান ওলাব দিছে তো ৰেচিঅ'টো চাব যোনটো বস্তু দিয়া আছে না সেইটো বস্তু আগতে লিখি ল'ব বাৰে বাৰে কৈ আছোঁ মই আপোনাৰ কি কি দিয়া আছে যে পি কিউ ইজ পাৰপেণ্ডিকুলাৰ টু পি এছ ঠিক আছে আকৌ পি কিউ ইজ পেৰেলেল টু এছ আৰ তাৰপিছত কোণ এছ কিউ আৰ সমান আঠাইছ ডিগ্ৰী তাৰপিছত কিউ আৰ টি সমান কিমান দিছে ছিক্সটি ফাইভ ডিগ্ৰী এতিয়া এক্স আৰু ৱাইৰ মান ওলাব দিছে ঠিক আছে এইটো মান আমাক ওলাব দিছে এইখিনিলৈকে লিখি ল'ব হা এতিয়া আমি কেনেকৈ ওলাম সেইটো বস্তু চাওক যিহেতু আপোনাৰ পি কিউ ইজ পেৰেলেল টু এছ আৰ দিছে আৰু এক্স ৱাইটো আপোনাৰ ছেদক হয় তেনেহ'লে আপোনাৰ কোণ এক্স সমান এইটো কোণ হ'ব হ'ব না এইটো কোণ আৰু এইটো কোণ সমান হ'ব ঠিক আছে এতিয়া চাব আপোনাৰ ইয়াতে যে ছিক্সটি ফাইভ ডিগ্ৰী আছে এইটো কোণ আপোনাৰ বহিকোণ বুলি কোৱা হয় হা তো এইটো আপোনাৰ কি হ'ব এটা নিয়ম আছে মই ইয়াৰ আগতেও এটা প্ৰশ্নত মই বুজাইছিলোঁ যে আপোনাৰ বহিৰকোণটো এটা কি হয় অন্তঃকোণৰ দূৰৱৰ্তী দুটা অন্তঃকোণৰ সমষ্টি সমান হয় তে মই ছিক্সটি ফাইভ ডিগ্ৰী সমান টুৱেণ্টি এইট ডিগ্ৰী প্লাছ দিছ লিখিব পাৰোঁ পাৰোঁনে নোৱাৰোঁ টুৱেণ্টি এইট ডিগ্ৰী প্লাছ এইটটো সমান পঁয়ষষ্ঠি হ'বনে নহ'ব হ'ব না গতিকে আগতে লিখি লওঁ যে আমি জানো যে হা আমি জানো যে এটা গতিকে এইটো লাইন লিখি দিব যে আমি জানো যে এটা ত্ৰিভুজৰ বহিকোণৰ মাপ ইয়াৰ দূৰৱৰ্তী অন্তঃকোণৰ মাপৰ সমষ্টি সমান হয় ঠিক আছে এইটো এটা লাইন দি দিলে আগতে ঠিক আছে আৰু ইয়াৰে পিছত লিখিব এতেকে আপোনাৰ ডায়েগ্ৰামটো চাব কিউ আৰ টি ঠিক আছে এতেকে কোণ নেক্সট পিছটো লওঁ হা এতেকে কোণ কিউ আৰ টি সমান কি হ'ব কিউ আৰ টি সমান কোণ আপোনাৰ আৰ বা এছ কিউ আৰ অ'কে এছ কিউ আৰ কোণ এছ কিউ আৰ প্লাছ এছ কিউ আৰ প্লাছ কিউ এছ বা আৰ এছ কিউ বুলি দিব পাৰে হা আৰ এছ কিউ ঠিক আছে এতিয়া কিউ আৰ টিৰ মান আপুনি জানে ছিক্সটি ফাইভ ডিগ্ৰী দিয়ে আছে হয়নে তো কিউ আৰ টিৰ জেগাত কি দিলে পঁয়ষষ্ঠি ডিগ্ৰী সমান এছ কিউ আৰ মান দিয়ে আছে আপোনাৰ টুৱেণ্টি এইট ডিগ্ৰী কিমান দিছে টুৱেণ্টি এইট হয়নে এইটো হ'ব টুৱেণ্টি এইট ডিগ্ৰী প্লাছ আৰ এছ কিউ কোণ অ'কে এতিয়া আৰ এছ কিউ মান ওলাব পাৰোঁ আমি আৰ এছ কিউ সমান কিমান হ'ব ছিক্সটি ফাইভ ডিগ্ৰী মাইনাছ টুৱেণ্টি এইট ডিগ্ৰী অ'কে এই দুটা বিয়োগ কৰিলে আমি কিমান পাম এই দুটা বিয়োগ কৰিলে আমি কিমান পাম থাৰ্টি ছেভেন ডিগ্ৰী হয়নে অ'কে এতিয়া আমি আৰ এছ কিউৰ মান কিমান পালোঁ থাৰ্টি ছেভেন ডিগ্ৰী ঠিক আছে আৰ এছ কিউ মানে এইটোৰ মান কিমান পালোঁ মই আপোনাৰ থাৰ্টি ছেভেন ডিগ্ৰী এইটো থাৰ্টি ছেভেন ডিগ্ৰী হ'ল এইটো টুৱেণ্টি এইট ডিগ্ৰী হ'ল ঠিক আছে এতিয়া চাব আপোনাৰ যিহেতু পি কিউ ইজ পেৰেলেল টু এছ আৰ গতিকে মোৰ এই কোণ এক্স সমান এইটো হ'বনে নহ'ব কোণ এছ হ'বনে গতিকে ইয়াৰে মানটো মই কিমান পাই যাম থাৰ্টি ছেভেন ডিগ্ৰী পাই যাম এইটো একান্তৰ কোণ অ'কে গতিকে এটা লাইন লিখি দিওঁ যে যিহেতু আপোনাৰ পি কিউ ইজ পেৰেলেল এছ আৰ হয়নে আকৌ পি কিউ ইজ পেৰেলেল টু এছ আৰ ঠিক আছে পি কিউ ইজ পেৰেলেল টু এছ আৰ এণ্ড আৰু আপোনাৰ এছ কিউটো কি হ'ব ছেট এক হয়নে বা কিউ এছ বুলি কওঁ কিউ এছটো হ'ল ছেডক গতিকে আপোনাৰ কিউ এছটো হ'ল ছেডক গতিকে কোণ পি কিউ পি কিউ এছ হয়নে পি কিউ এছ সমান কোণ পি কিউ এছ সমান কিমান হ'ব পি কিউ এছ সমান কিউ এছ আৰ ঠিক আছে কিউ এছ আৰ সমান কিমান হ'ব কিউ এছ আৰ ৱাইলো কিমান পাইছে থাৰ্টি ছেভেন ডিগ্ৰী গতিকে এইটো মান কিমান হৈ যাব থাৰ্টি ছেভেন ডিগ্ৰী ইয়াতে লিখিব পাৰে এইটো কি কোণ একান্তৰ কোণ অ'কে এইটো কি কোণ একান্তৰ কোণ গতিকে একান্তৰ কোণটো মই পাই গ'লোঁ ইয়াৰে মানটো পাওঁ থাৰ্টি ছেভেন ডিগ্ৰী এতিয়া চাব এইটো কোণ আপোনাৰ নাইণ্টি ডিগ্ৰী বুলি কৈ আছে এইটো নাইণ্টি ডিগ্ৰী এইটো থাৰ্টি ছেভেন গতিকে ৱাইৰ মানটো ওলাব পাৰোঁ মই হয়নে গতিকে আপোনাৰ এক্সৰ মানটো চাব এক্সৰ মান হৈ গ'ল কিমান থাৰ্টি ছেভেন নহয় দেৰ ফ'ৰ এক্স মান কিমান হৈ গ'ল থাৰ্টি ছেভেন ডিগ্ৰী আৰু ত্ৰিভুজ পি কিউ এছ ত্ৰিভুজ পি কিউ এছৰ ক্ষেত্ৰত চাব কি হ'ব নেক্সট পেজটো লওঁ কোণ পি ঠিক আছে ইয়াৰ নামটো কি দিছোঁ কোণ পি বুলি দিছোঁ যোনটো নব্বৈ ডিগ্ৰী আছে হয়নে আৰু কোণ পি এছ কোণ পি এছ ৱাই কোণ পি এছ কিউ হয়নে কোণ পি এছ কিউ কোণ পি এছ কিউ প্লাছ এইটো কোণ পি এছ কিউটো আছে নহয় এইটো ৱাই বুজাই আছে এইটো কোণ পি এছ কিউ মানে কোণ পি এছ কিউ তাৰমানে এইটো ৱাই কোণ হা প্লাছ কোণ পি কিউ এছ নহয় পি কিউ এছ
পি কিউ এস সমান কিমান হব 180 ডিগ্রি হব হয়নে কোন পির মান 90 ডিগ্রি দিয়া আছে প্রশ্ন হয়নে আর কোন পি এস কিউ মান কিমান দিয়ে আছে ওয়াই এটা আমাক ওলাব লাগে আর পি কিউ এস মান আমি পাইছিল ইয়াতে কিমান কোন পি কিউ এস মান পাইছিল 37 ডিগ্রি এইটো আমার দিয়া আছে হয়নে হল 37 ডিগ্রি সমান কিমান হব 180 ডিগ্রি এটা যোগ করে দিম ঠিক আছে ওয়াই প্লাস এতে দুটো যোগ আমি যোগ দিতে করে 127 ডিগ্রি হব ওকে সমান 180 ডিগ্রি এতেকে ওয়াই সমান কিমান হব 180 ডিগ্রি মাইনাস 127 ডিগ্রি এটা বিয়োগ করে দিও ঠিক আছে বিয়োগ করলে কিমান পাম মই 53 ডিগ্রি গতিকে মই এক্সর মান পাইছিলো কিমান এক্সর মান কিমান পাইছিলো 37 নহয় 37 ডিগ্রি আর ওয়াইর মান পাইছিলো 53 ডিগ্রি ঠিক আছে এইটো হচ্ছে আমার আনসার এক্সর মান পাইছো 37 আর ওয়াইর মান পাইছো 53 এণ্ড দিছ ইজ দ্য আনসার অ'কে বুজি পাইছে বস্তুটো কেনেকৈ ওলাইছোঁ মানে একেবাৰে টান নহয় বস্তুটো ইয়াতে আমি নিয়মটো ইউজ কৰিছোঁ যে বহিকোণৰ মাপটো আপোনাৰ দূৰৱৰ্তী অন্তঃকোণৰ মাপৰ সমষ্টি হয় অ'কে দুটা অন্তঃকোণৰ মাপৰ সমষ্টি অ'কে ইয়াতে দুটা এটা শব্দ দিব পাৰে দুটা অন্তঃকোণৰ মাপৰ সমষ্টি হয় গতিকে সেনেকৈ যোগ কৰি পেলাই আমি মানটো ওলালোঁ তাৰপিছত 71 কোণৰ মানটো ওলালোঁ এনেকৈ 37 ডিগ্রি পালোঁ এক্সৰ মান আৰু ৱাইৰ মানটো পালোঁ 53 ডিগ্রি অ'কে ভেৰি ইজি হয় একো অলপো টান নহয় যদি টান পায় নহয় কি কৰিব ভিডিঅ'টো পজ কৰিব হাঁ বেক যাব আৰু বেক কৰি পেলাই আৰু শুনিব মই কি কেনেকৈ বুজাই আছোঁ যদি বেছি স্পীড হৈছে আপুনি শ্ল' কৰি দিব ভিডিঅ'টো অলপ লাহে কৰি দিব হাঁ আৰু প্লেবেক আপোনাৰ থাকে নহয় মোডটো তাতে অলপ শ্ল' কৰি দিব তেতিয়া কি হ'ব আপোনাৰ নৰ্মেলত আৰু শ্ল' যাব মোৰ মাতটো আৰু শ্ল' হৈ যাব তেতিয়া লাহে লাহে ধুনীয়াকৈ শুনিবৰ চেষ্টা কৰিব যে মই কি কৈ আছোঁ কি ক'ব খুজিছোঁ হাঁ আৰু সেনেকৈয়ে বুজিবৰ চেষ্টা কৰিব ঠিক আছে যদি বুজি নাপায় তে কমেণ্টছ কৰিব হাঁ মই আৰু জনাম আৰু বুজাই দিম বস্তুটো ঠিক আছে